আদিবাসীসকলক জনজাতিকৰণৰ দাবীত আদিবাসী জাতীয় মহাসভাই আহ্বান জনোৱা বাৰখুণ্টীয়া অসম বন্ধৰ প্ৰভাৱ ডিব্ৰুগড় জিলাত মিশ্ৰিতভাৱে পৰা পৰিলক্ষিত হয়। 18 জানুৱাৰী পুৱাৰে পৰা আহ্বান জনোৱা এই বন্ধৰ প্ৰভাৱ ডিব্ৰুগড় জিলাৰ কিছু কিছু অঞ্চলত পৰিস্থিত কিছু কিছু অঞ্চলত ইয়াৰ প্ৰভাৱ মিশ্ৰিত আছিল। আৰক্ষীৰ কটকটীয়া নিৰাপত্তাৰ মাজত চলাচল আছিল যান বাহনৰ, দূৰণিবতীয়া গাড়ী চলাচল আছিল বন্ধ, খোলা আছিল দোকান বজাৰ। ইফালে এই বন্ধকালীন সময়ছোৱাত বৃহত্তৰ টেঙাখাত সংগ্ৰামী ঐক্য মঞ্চৰ প্ৰতিবাদ, নাগৰিকত্ব সংশোধনী বিধেয়ক 2016ৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ মঞ্চৰ। বিজেপি নেতৃত্বাধীন কেন্দ্ৰীয় ৰাজ্য চৰকাৰখনে নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 আইনত পৰিণত কৰিবলৈ কৰা অপ্ৰাণ চেষ্টাৰ অসমীয়া জাতিটোৰ কাৰণে অত্যন্ত দুৰ্ভাগ্যজনক নহয়, ই এক সাংঘাতিক বিপদ হিচাপে বিবেচিত হ'ব। তেনেক্ষেত্ৰত জাতি ধৰ্ম গোষ্ঠী নিৰ্বিশেষে সকলো অসমবাসী ৰাইজ একগোট হৈ একতাৰ এনাজৰীয়া উক্ত বিধেয়কখন যিকোনো মূল্যৰ বিনিময়ত আইনত পৰিণত হ'বলৈ নিদিওঁ বুলিও হুংকাৰ দিয়ে বৃহত্তৰ টেঙাখাত সংগ্ৰামী ঐক্য মঞ্চই। অসমক বিদেশীৰ চৰণীয়া পথাৰ হ'বলৈ নিদিওঁ বুলিও হুংকাৰ দিয়ে বৃহত্তৰ টেঙাখাত সংগ্ৰামী ঐক্য মঞ্চই। আমাৰ ৰাজ্য আমাৰ ৰাজ্য আমি নিজে বাদ দিয়ে মানিব লাগে।